কওঁ, গোটেই দিনটো মানুহ এটা কাম কৰি গধূলি আৰুনো কি কাম কৰো আৰু নতুনকে কাম উলিয়াই লব লাগে, কিন্তু ৰেষ্ট লবও পাৰে ন, বা ফেমিলিৰ লগততো আমাৰে পঢ়া শুনাত লাগি দিব পাৰে, বা মানে টিভি চিভি চাই কিনে নিউজ চিউজ চাই কৰিব পাৰে, তাকে নথকাও নহয় কিন্তু তাৰমানে তাৰে মাজতেও মাৰেও তাৰমানে একদম নথকাও নহয়। কিন্তু দেউতাক ধৰা মই এনে কাম বুলি ক'ব নোৱাৰো, বহুত কাম কৰিছিল, একচুৱেলি বহুত কাম কৰিছিল। পইচা পাতি ইমান নাছিলে, একদম পাৰিহে বস্তু বাজি বাজি নহ'লে পানী নাখায়ে চাহ আনিলে ৰাতিপুৱা বাঢ়িলে তাৰমানে সেই হয় আৰু লিভাৰটো লিভাৰটো লাহে লাহে ডেমেজ হ'ব ধৰে, যিমান ডেমেজ হয় সেইটো কাম নকৰা হয় কমপ্লিট, সেইটো বিখ্যাত বিদ্যুৎ চাৰ্টেন নলগাবলৈ খালে ইচ্ছা লাগে আৰু সেইটো এইটো খালি খালি আহিছে আৰু বমি হয় মানে কি লিভাৰটো জানো লিভাৰটো ভাল বেয়াটো চেক চেক কৰে ন, তাতে বস্তু লিভাৰ এক্সেপ্ট নকৰে মানে লিভাৰটো খেলি ষ্ট্ৰং হৈ আছে হঠাতে বমি হ'লে বা একত খেলি যায় সেইটো লিভাৰ হাই ষ্ট্ৰং আৰু তাৰমানে বমি হয় অলপ খেলো তাৰ পৰা লিভাৰ ঠিকে আছে আহি যায় পইচা থাকিলে কি ৰে আপুনি বিলো খাব নেকি, ঠাণ্ডা পৰিছে নেকি এচিটো বন্ধ কৰি দিছিলো চুলিখিনি মই কাটিম।